আমি মানে শ্বুটিং কৰিছিলোঁ টেভেলী আৰু টেভেলী শ্বুটিঙত মানে এনেকুৱা এটা ঘটনা ঘটিল কাৰণ মোৰ এনেকুৱা শ্বুটিঙত কোনোদিন এনেকুৱা ঘটনা ঘটি পোৱা নাই মানে শ্বৰ্ট এটা লৈছিলোঁ গায়ত্ৰী মোৰ মা হৈছে শালৰ শ্বৰ্ট এটা যিহেতু এইবিলাক বস্তু দেখা নাপায় মই ভাবিলোঁ শালৰ শ্বৰ্ট এটা লওঁ কাপোৰ বহি থকা আৰু এই কি কৰিছে জানেনে মানে কথাখিনি কৈ মাকোটো মাৰিলা মাৰা পিছতে কিমানখিনি সূতা চিঙচ ৰাই চাইছোঁ বাৰু এইখিনি সূতা এইখিনি সি সূতা গোটেইখিনিয়ে ছিঙি আৰু কাপোৰখন হৈছে এইটো কণিকা বৰ আৰু দেখাই আছো ক আচলতে মই ববা নাজানা নহয় জানোৱে বাৰু কিন্তু কি হল মই এতিয়া নিজেও পাতা নাপালো এই চাকিটো মাৰি মাখুটো মাৰি দেওতে যিটো পুঙা থাকে এই পোঙাটো মানে এনেকে দাং খাই গ'ল এনেকে থাকিব লাগে এনেকে থাকিব লাগে এনেকে ডাং খাই গৈ সূতা খিনি চিঙি গল কি ক'ম আৰু হব লগা আছিল কিন্তু এইখিনিতে ইয়াতকে যাতে আৰু বেলেগ একো ডাঙৰ আৰু অঘটন কিন্তু তাৰ বাবে এতিয়া মই মালিকৰ ওচৰতো মানে কি বুলি কম আৰু তেওঁ যদি মোক মাৰে বা কিবা পানী পেনত দিয়ে বিহে মানে এই কাপোৰ কাপোৰখন মানে আছিল আমাৰ বৌ এয়া বৌ পুৰা খং উঠি আছে তেখেতৰ পিতপিতে খং উঠি সৰু ছোৱালীলৈকে যেনী মালদাহ হয় দুই চাপৰমান তাৰপিছত এতিয়া এওঁ ধৰ লগৰী মানুহ কেনেকে কি ক'ব আকৌ কবাও নৰে বা হয়নে গায়ত্ৰী গায়ে কোৱাচোন কেনেকুৱা অনুভৱ হৈছিলো আগমুত এনেকুৱা এটা মানে ঘটনা এটা হৈ গল আমাৰ মানে কৈছিল মই মানে তাই কৈছিল মোক তই কাপোৰখনত ব খালি সুতা চিঙিলি খাম দিম কিন্তু মছলা বুলি কৈছিল তেতিয়া মই আকৌ ময়ো পতকা কৈ পালো যে

সেইকাৰণে আৰু বেছি একো নাই এইখিনি হ'ব লগা আছিল আৰু তোমাকো বহুত বেছি চৰি কৈছোঁ মোৰ শ্বুটিংটোৰ আজি বহুতখিনিত মানে এইখিনি কিজানি নক'লে এইটো নক'লে হয়তো কিজানি আমাৰ ডাঙৰে হ'ল হয় আৰু বা এইখিনি কাপোৰ নষ্টও নহ'ল হয় এতিয়া আমাৰ এইটো মৰ্মাই যোৰাব বাৰু ৰাইচ মানে শ্বুটিঙত যি এনেকুৱা এটা ঘটনা ঘটিব মই কেতিয়াও ভবা নাছিলোঁ আৰু ভগৱানে দিলি আজি যেইটা হৃদয়ে নকৰোঁ কিয় মানে এনেকুৱা ঘটনা মোৰ লগত কেতিয়াও হোৱা নাছিল বাকী যে নহওক ভালে চলি আছেনে দিন বেয়াই চলি আছে নাজানো বাকী তুমি কিবা ক'বা নেকি অকণমান অকণমান নহয় বহুত বেয়া লাগিছিল কাৰণ নিজেহে গম পোৱা যায় কষ্টৰ ফল কিমানখিনি কাৰণ এতিয়া ধৰ আমি হয় আমি পইচাটো দিব পাৰিম কাপোৰখন দিব পাৰিম কিন্তু নিজৰ ইমানখিনি হেৰি কৰি আছে আচলতে ময়ো কষ্ট কৰা নাছিলোঁ যিহেতু মই বুবও নাজানা নহয় ময়ো বুব জানো কিন্তু তাৰ মাজতে যে এনেকুৱা এটা ঘটনা ঘটবো ভাবাও নাই আৰু এতিয়া কি ক'ম আৰু মনটোতো বহুত বেয়াই লাগিছে তাইৰ ওচৰত নিজকে বহুত দুখী দুখী অনুভৱ হৈছে মানে আৰু এনেকুৱা যাতে আমাৰ শ্বুটিঙত এনেকুৱা যাতে আমাৰ বুলিয়ে নহয় যিকোনো ধৰণৰ কামতে যাতে আমাৰ এনেকুৱা ভগৱানক প্ৰাৰ্থনা আচলতে মোৰ ক্ষেত্ৰত কৈছোঁ দেই দিন মানে গৰ্ভৱতী অলপ বহুত বেয়াই চলি আছে বাৰু মোৰেই হওক বা আমাৰ ঘৰখনেৰে হওক যিকোনো ক্ষেত্ৰতে মানে কিবা এটা নহয় কিবা এটা বিজুতি ঘটিয়ে আছে আজি বিভিন্ন ক্ষেত্ৰতে মোৰ ধৰ মানুহজনৰ ক্ষেত্ৰতে হওক বা মোৰ ক্ষেত্ৰতে হওক মানে কথা মানে এই চিনটো কিন্তু মই আকৌ তাইক কৈ আছিলো বোলে এই শাল খানতে লৈ দে তেতিয়া হ'লে অলপ ভালো লাগবো ধৰ যিমান যি হ'লেও ধৰ এইবিলাক বস্তু দেখুওৱা নাযায় বহুত আজিকালি নোহোৱাই হৈছে পাৰে শাল চালবিলাক তাৰপিছত সেনেকৈ ময়ে ক'লো তাইক কিন্তু তাইও সেনকে মোৰ কথা শুনি কিন্তু ময়ো নহ'ব নাপাওঁ যে তাই ধৰ পতকৈ মাকোটো মাৰে দিব বা কথাখিনি কৈ পেলাই আৰু মাকো মালিও যি ধৰ সেনকে যি এই কি বুলি পুঙা বুলি কয় নেকি এইটো হেৰি মাকুৰ অঁ মানে মহুৰাটো মহুৰাটো যেনেকৈ উঠি থাকিব উঠি যাই সূতাখিনি চিঙি যাব আমিও নাজানো কিন্তু বাকী যিয়ে নহওক ভগৱানে যাতে আৰু এইবিলাক কোনো ধৰ মানে কি নকৰে নকৰক তাৰে

সেয়ে সেইবিলাক এইবিলাক এইবিলাক ধেমালি কৰিছোঁ এইবিলাক এনে এনে আৰু জ্বলা মানুহ এনেকৈ একেলগে ৰাখে অহ ধন্যবাদ ৰাইজ এওঁ যদি ক্ষমা কৰিছে আৰু এই ভিডিঅ'টো যোৱাৰ পিছত আপোনালোকৰ আমাক দুটাক ভুল নুবুজিব আৰু এনেকুৱা যাতে বাধা বিঘিনি নাহক আগলৈকে আমাৰ এখেতে কিবা ক'ব দুটাই মোক হিংসা কৰি বেলেগ ক্ষেত্ৰত কি হিংসা মানুহক হিংসা কৰি একো নাপায় আৰু এইটো কথা কওঁ মানে যিমান টকা পইচা নহওক কিয় মানুহক যদি হিংসা কৰা না একফালৰ পৰা ভগৱানে চুচি নিব বুজি পাইছা আজি বহুত দিব কালিত নেকি একফালৰপে নোহোৱা হ'ব আৰু মানুহক